राति राति आबेली गधूली हेमेका दुबोरी सुतानोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नन्ना अबतरिया धानी जिया कहनी है पाही सुख रे पाही दुख नियर फूल बुतनी इमानके कथा धरि थका छोवाली मई नहय হয়তো আপুনি আপোনাৰ জায়গাত শুদ্ধ নাই নাই মই একেবাৰে শুদ্ধ নহয় ভুল মোৰেই আই এম সৰি 500 টকা কিয় লাগে তোক নহয় মানে মোৰ বাইকখন যে বেয়া হৈ আছে সেইখন ভাল কৰিব লাগে হয় নেকি অঁ ৰহ এইটো ল আৰু বাইকখন ঠিক কৰি আহিব ঠিক আছে ঠিক আছে তুমি মোৰ ৰুমত চুৰ কৰিবলৈ অহা নাই দিয়া দেউতাই কাম এটা দিছিলে সেইবাবে তোমাৰ ৰুমত আহিবলগীয়াত পৰিলোঁ অঁ এইটো দেউতাৰ ফাইল বাহিৰৰ পৰা মই মোৰ লগতে ৰাখি থৈছিলোঁ দিয়া মই দি দিম ৰাতিপুৱা দুৱাৰ দুৱাৰ বাবে দেউতাক দিবলৈ সময় নহ'ল তোমাক দেউতাই কি কাম দিছিল এইটো কামেই দিছিল দেউতাই মোক কৈছিলে দেউতাৰ হেনো ফাইলটো হেৰাইছে গতিকে দেউতাই মোক কৈছিল তুমি হয়তো কিবা কামত কিবা ঠিক ঠাক কৰোঁতে ফাইলটো তোমাৰ ৰুমত আনি থবও পাৰা গতিকে তোমাৰ ৰুমত এবাৰ চেক কৰিব দিছে মই এটা কথা বুজি নাপালোঁ অৰুন্ধতি দেউতাইতো তোমাক কথাটো ডাইৰেক্টলি সুধিবও পাৰিলেহেঁতেন কিন্তু কিয় বা নুসুধিলে নুসুধাৰ বাবে তুমি দুখ কৰিছা নে সুখী হৈছা সেইটো মই ভালদৰে জানো বাৰু বাদ দি আহিব ফাইলটো মোক দিয়া মই দেউতাক দি দিম চৰি এতিয়া এইটো মই তোমাক দিব নোৱাৰিম ফাইল বিচৰাৰ দায়িত্বটো যে মই সুকলমে পালন কৰিলোঁ তাৰ প্ৰমাণ জানো মই দেউতাক দিব নালাগিব তেতিয়াহে দেউতাই মোক ভাল পাব বুজিলা বুজিলোঁ সকলো বুজিলোঁ অনন্যা সকলোকে ভালৰেই দেখুৱাই এইখন ঘৰৰ মৰমৰ বোৱাৰী হ'ব বিচাৰিছা সেইটোৱে তোমাৰ উদ্দেশ্য নহয় জানো মোৰ উদ্দেশ্য কি সেয়া কেৱল মই জানো তুমি জানিব নালাগে দিয়া জানিলে হয়তো তুমি হতবাক হৈ পৰিবা সেয়া হ'বলৈ আৰু বাকী নাই অনন্যা কি কাৰণে তুমি এইবোৰ কৰি আছা কোৱাচোন কিয় আমাৰ লগত ভাল পোৱাৰ অভিনয় কৰি আছা এইবোৰ এক্সকিউজ মি মই তোমাৰ লগত ভাল পোৱাৰ অভিনয় কৰি থকা নাই দেই কাৰণ তুমি সেই অভিনয়ৰো যোগ্য নহয় তুমি মোৰ প্ৰধান শত্ৰু লাহে লাহে গম পাবা মোৰ এই শত্ৰুতাৰ গভীৰতা কিমান এইবোৰ কৈ যদি তুমি মোক ভয় খুৱাইছা তেন্তে সঁচা কথা ক'বলৈ গ'লে মোৰ অকণো ভয় লগা নাই
ওলোটা তোমাৰ ওপৰত মোৰ হাঁহিহে উঠিছে। এবাৰ ভাবি চাইছানে তুমি বৰ কি কৰি আছা? মই যি কৰি আছোঁ ভাবি চিন্তি মোৰ সুস্থ মগজুৰে কৰি আছোঁ। মই কি কৰিব লাগে নালাগে তুমি মোক শিকাব নালাগে। তোমাৰ হাঁহি উঠিছে ন? হাঁহা, যিমান পাৰা হাঁহি লোৱা, কাৰণ দুদিন পিছত তোমাৰ এই মুখ আৰু তোমাৰ এই উট দুটাই কেনেকৈ হাঁহিব লাগে পাহৰি যাব। বুজিলানে মিছেছ অৰুন্ধতী? অ' আৰু এটা কথা, কালি ৰাতি আদিৰ লগত কথা পাতি থকাটো তুমি দেখিছিলাই, বৰ ভাল লাগিল তাৰ লগত কথা পাতি। এয়া মাথো আৰম্ভণিহে, গতিকে মোৰ লগত বেছি চালাকি কৰিবলৈ চেষ্টা নকৰিবা। মই কিন্তু যিকোনো ঘটনাই ঘটাই দিব পাৰোঁ। হয় নেকি? ঘটাই দেখুওৱা ঘটনা, ময়ো চাওঁ তোমাৰ কিমান সাহস আছে। তুমি মোৰ যিমান অপকাৰ কৰিবলৈ চেষ্টা কৰি আছা কৰিব পাৰা, মই চকু মুদি সহ্য কৰি যাম। কিন্তু মোৰ জীৱনটোৰ ওপৰত যদি তুমি চকু দিয়া, তেন্তে গোটেই জীৱন তুমি অন্ধকাৰত থাকিব লাগিব অনন্যা। হ'ল, এতিয়া মই যাব পাৰোঁ? কালি ৰাতি আদিৰ লগত কথা পাতি থকাটো তুমি দেখিছিলে, বৰ ভাল লাগিল তাৰ লগত কথা পাতি। ৰবচোন, ইমান খং নকৰিব, অলপ ঠাণ্ডা হওক। এইটোতো এটা সাধাৰণ কথা নহয়, মই দুদিনমান বাগানলৈ নগ'লেই এটাৰ পিছত এটাকৈ প্ৰব্লেম ওলায়। মইতো সিহঁতক ফ্ৰীকৈ কামত ৰখা নাই, দস্তুৰ মত দৰমহা দিছোঁ, অকৰ্মণ্য চব। এতিয়াৰ পৰা আপুনি সদায় বাগানলৈ যাব, লোকৰ ওপৰত সকলো এৰি দিলে এইবোৰ খেলিমেলি হৈয়ে থাকিব। আৰু আপুনি এইটো কথাতে ইমান খং কৰিব লাগেনে? খং মোৰ সিহঁতৰ ওপৰত, মোৰ নিজৰ ওপৰত, মোৰ সন্তানৰ ওপৰত। ঘৈণীয়েকৰ দৰমহা খাই ঘৰত বহি থাকিবলৈ সি লাজ নকৰে, অথচ বাপেকৰ বাগানৰ দায়িত্ব ল'বলৈ তাৰ লাজ, সি বেয়া পায়। আজি আজি সি যদি বাগানৰ দায়িত্ব ল'লেহেঁতেন, তেনেহ'লে মোৰ কষ্ট কিমান কমিলেহেঁতেন, আৰু দুই চাৰিটা মানুহৰ দৰমহাও কমি গ'লহেঁতেন। যিটো অসম্ভৱ সেইটো কথা ভাবি জানো কিবা লাভ আছে? লাভ নাই যদিও ভাবিবলৈ বাধ্য হৈছোঁ। আৰু তুমি যে ক'লা অসম্ভৱ বুলি, মইতো তাক আকাশত চাং পাতিবলৈ কোৱা নাই, বাপেকৰ ব্যৱসায়টো চম্ভালিবলৈ কৈছোঁ। মোৰ কথাখিনি শুনে মানি লৈছোঁ, তুমিতো তাক এই বিষয়ে ক'ব পাৰা, এবাৰ কৈ চাবতো পাৰা। তাক কৈ জানো কিবা লাভ হ'ব? লাভ লোকচান বাদ দিয়া, শেষবাৰৰ বাবে তোমাৰ ফালৰ পৰা তাক এবাৰ কৈ চাবা। তেনেকুৱা একো কৰিব নোৱাৰে মা, মই তাইৰ উদ্দেশ্য জানো। তাই তাইৰ সঁচা মৰমেৰে এই ঘৰখনক বান্ধি ৰাখিব বিচাৰে, কিন্তু মা দেউতাই তাইৰ সেই মৰম নিবিচাৰে। আৰু মই মোৰ মিছা মৰমেৰে অলৰেডি এই ঘৰখনৰ মানুহবোৰৰ মন জয় কৰিলোৱেই, গতিকে এইখন ঘৰত এতিয়া মোৰহে জয় জয়ময়ময় হ'ব, বুজিলি? মই সেইবোৰ একো নাজানো, কেনেকৈ কি কৰি আপুনি প্ৰডাকশ্যন বঢ়ায় সেইটো আপোনাৰ কথা, মাথো মোক ৰিজাল্ট লাগিব। নিয়ৰ
মোৰ কথাখিনি নুশুনে মানি লৈছোঁ। তুমিতো তাক এই বিষয়ে ক'ব পাৰা, এবাৰ কৈ চাবতো পাৰা। তাক কৈ জানো কিবা লাভ হ'ব? লাভ লোকচান বাদ দিয়া, শেষবাৰৰ বাবে তোমাৰ ফালৰ পৰা তাক এবাৰ কৈ চাবা। সি লাজ নাপাব পাৰে, কিন্তু মই লাজ পাওঁ তাৰ সকলো কাম কাজৰ কাৰণে। বাহিৰৰ মানুহে যেতিয়া তাৰ বিয়াৰ কথা সোধে তেতিয়া মই ক'বলৈ লাজ পাওঁ, কিবা কিবি কৰি কথাটো মিলাই থওঁ। ইয়াৰ পিছত যেতিয়া সোধে যে ল'ৰাই কি কৰে তেতিয়া মই কথা সলাবলৈ বাধ্য হওঁ। কি উত্তৰ দিম মই মানুহক? আপোনাৰ অৱস্থাটো মই বুজিছোঁ, তাক বাৰু মই সকলো কথা ক'ম, কিন্তু আশা নকৰিব তাৰ পৰা যে এটা পজিটিভ ফল পাব। তেনেকুৱা আশাটো ময়ো নকৰোঁ। মোকতো সি বেয়া পায়, এইবাৰ সি তোমাক কিমান গুৰুত্ব দিয়ে তাৰো প্ৰমাণ পাম। কি হ'ল, তই একো নকলি যে? মোৰ চিন্তাহে হৈছে, তই অৰুন্ধতীৰ লগত তেনেদৰে লাগি লোৱাটো ভাল হোৱা নাই নেকি? তাইৰ লগত নালাগি মই কাৰ লগত লাগিব লাগিছিল তোৰ মতে? শাহুৰ লগত নে শহুৰৰ লগত? নহয় অ, মানে তাই যদি তোৰ উদ্দেশ্যৰ কথা গম পায় তেতিয়া সকলোবোৰ কথা যদি ঘৰৰ বাকী মানুহবোৰক কৈ দিয়ে তেতিয়া তই কি কৰিবি? মোৰ আচল উদ্দেশ্যৰ বিষয়ে তাই একো গম নাপায়। ঘৰৰ সকলোৰে আগত মই তাইৰ এনেকুৱা এটা ইমেজ বনাম যে তাই হাজাৰ চিঞৰিলেও তাইৰ কথা কোনেও নুশুনিব। যদি তাই এতিয়া এইবোৰ কথা কৈ দিয়ে তেতিয়া কি কৰিবি? তেনেকুৱা একো কৰিব নোৱাৰে মা। মই তাইৰ উদ্দেশ্য জানো, তাই তাইৰ সঁচা মৰমেৰে এই ঘৰখনক বান্ধি ৰাখিব বিচাৰে, কিন্তু মা দেউতাই তাইৰ সেই মৰম নিবিচাৰে। আৰু মই মোৰ মিছা মৰমেৰে অলৰেডি এই ঘৰখনৰ মানুহবোৰৰ মন জয় কৰিলোৱেই, গতিকে এইখন ঘৰত এতিয়া মোৰহে জয় জয়ময়ময় হ'ব, বুজিলি? তই এতিয়া নিশ্চিন্ত থাক, ঠিক আছে? অনন্যা, মা আপুনি কেতিয়া আহিলে? এই অলপ আগত আহিলোঁ। দেউতাৰ ফাইলটো পালা? অঁ পালোঁ, অৰুন্ধতীৰ ৰুমতে আছিল। দেখিলানে বাৰু তাৰ বাৰু সেই ফাইলটো ৰুমত কিয় সোমাই থ'ব লাগে? আচৰিত ছোৱালী দেই, কিবা ভুলতে ৰৈ গ'ল চাগে। যি ভুলতে নাথাকক কিয়, এইটো কিন্তু বৰ ডাঙৰ ভুল কৰিছে। যোৱা, ফাইলটো তুমি দেউতাক দি আহাগৈ, দেউতাৰ ৰুমতে আছে। মই অলপ বৰুৱানী ঘৰৰ পৰা আহোঁ। ঠিক আছে, হ'ব মা, আপুনি যাওক। ফাইল সঁচাই অৰুন্ধতী, এইটোতো তুমি ডাঙৰ ভুল কৰিলা। মই সেইবোৰ একো নাজানো, কেনেকৈ কি কৰি আপুনি প্ৰডাকশ্যন বঢ়ায় সেইটো আপোনাৰ কথা। মাথো মোক ৰিজাল্ট লাগিব, বুঝিলেতো? রিজাল্ট দেউতা। ও কোয়া বুয়ারি, এইটো আপোনাৰ ফাইলটো, তাই ৰুমতে পালো। ও থ্যাংক ইউ, মোৰ লগা বস্তুবোৰ তাই নিজৰ ৰুমত সোমাই থৈছে, বেছি পৰিপাটি দেখুৱাবলৈ চেষ্টা কৰিছে। বোৱাৰী, তুমি কিন্তু সেইগৰাকী ৰাস্তা নল'বা। মই আকৌ আনৰ ৰাস্তা কিয় ল'ম? কিন্তু এটা কথা দেউতা। কি কথা কোৱা? মই কথাটো কোৱাৰ বাবে আপুনি কিন্তু মোক বেয়া নাপাব। আৰে মই একো বেয়া নাপাওঁ, কি ক'ব বিচাৰিছা কোৱা। আজিৰ পৰা আপুনি মোক অৰুন্ধতী নাথাকিলে তাইৰ ৰুমত কিবা বস্তু বিচাৰি যাবলৈ নক'ব দেউতা।
এইখন ঘৰলৈ মই নতুনকৈ আহিছোঁ। এইখন ঘৰৰ সকলোবোৰ নিয়ম নীতি মই নাজানো দেউতা। তুমি কি নিয়মৰ কথা কৈছা? আৰু মইতো তোমাক অৰুন্ধতীৰ ৰুমলৈ যাবলৈ কোৱা নাছিলো, মই তোমাক আদিৰ ৰুমলৈ যাবলৈ কৈছিলো। সেইটো আদিৰ ৰুম আছিল, এতিয়া সেইটো অৰুন্ধতীৰ ৰুম দেউতা। এইখন তাইৰ ঘৰ, এইটো মই কোৱা কথা নহয়, তাইহে মোক কৈছে। তাই আৰু কি কৈছে? এনেদৰে চোৰৰ দৰে তাইৰ ৰুমত সোমাবলৈ মোক মানা কৰিছে। মই কি কথাত আনন্দ পাওঁ আৰু কি কথাত দুখ পাওঁ সেইটো জনাৰ তোৰ প্ৰয়োজন নাই। ভিতৰলৈ যা আৰু তোৰ সাৰথিক মাতি দে। সাৰথি? কিয়, অৰুন্ধতী জানো তোৰ সাৰথি নহয়? যাৰ অবিহনে তোৰ কোনো অস্তিত্বই নাই, মই সেইগৰাকী সাৰথিৰ কথা কৈছোঁ। আপুনি মিছাতে তাইক খং নকৰিব, একো নক'ব তাই, নহ'লে মই নিজকে ক্ষমা কৰিব নোৱাৰিম দেউতা। এইবোৰ সকলো পাহৰি যাওক, এইবোৰ সাধাৰণ কথা। সেইটো অৰুন্ধতীৰ ৰুম দেউতা, এইখন তাইৰ ঘৰ, এইটো মই কোৱা কথা নহয়, তাইহে মোক কৈছে। তাই আৰু কি কৈছে? এনেদৰে চোৰৰ দৰে তাইৰ ৰুমত সোমাবলৈ মোক মানা কৰিছে। মইতো তাইৰ ৰুমত চোৰ কৰিবলৈ যোৱা নাছিলো দেউতা, আপুনি কৈছিল বাবেহে গৈছিলো। আজি মোৰ কাৰণে তুমি তাইৰ পৰা কথা শুনিব লগা হোৱাত মই দুঃখিত বোৱাৰী। দেউতা, আপুনিও যে আৰু, সেইবাবে মই আপোনাক এইবোৰ কথা ক'বই খোজা নাছিলো, কিয় যে ক'লো। কথাবোৰ কৈ তুমি ভাল কৰিলা, নহ'লে কাৰ মনত কি সোমাই আছিল মই কেনেকৈ জানিলোহেঁতেন? চোৰৰ দৰে ফাইলটো নিজৰ ৰুমত সোমাই থ'ব আৰু আনক চোৰ বুলি ক'ব, ইমান সাহস তাইৰ! এইখন ঘৰলৈ বিয়া পাতি আনি মোৰ ঘৰখন কলংকিত কৰিলো, এতিয়া আকৌ এইখন তাইৰ ঘৰ হ'ল, কি ভাবিছে তাই মোক? দেউতা প্লিজ, আপুনি মিছাতে তাইক খং নকৰিব, একো নক'ব তাই, নহ'লে মই নিজকে ক্ষমা কৰিব নোৱাৰিম দেউতা। এইবোৰ সকলো পাহৰি যাওক, এইবোৰ সাধাৰণ কথা। এইবোৰ সাধাৰণ কথা নহয় বোৱাৰী, আজি তোমাক যিবোৰ কথা শুনালে সেইবোৰ কথাৰে কেৱল তোমাকে অপমানিত কৰা নাই, মোক আৰু মোৰ ঘৰখনৰ সকলোকে অপমানিত কৰিছে। বহুত অপমান সহ্য কৰিলোঁ, হাৰো নোৱাৰোঁ। অৰুন্ধতী, সাজু হোৱা আৰু এখন নতুন ৰণলৈ। ক'ৰ পৰা আড্ডা মাৰি আহিলি? এতিয়া মোৰ কি আড্ডা মৰা বয়স নেকি? কথাটো যে বুজি পাইছ সেইটোৱে বহুত ডাঙৰ কথা। হ'ব, মোক ইনচাল্ট কৰি আপুনি বৰ আনন্দ পায় ন? মই কি কথাত আনন্দ পাওঁ আৰু কি কথাত দুখ পাওঁ সেইটো জনাৰ তোৰ প্ৰয়োজন নাই। ভিতৰলৈ যা আৰু তোৰ সাৰথিক মাতি দে। সাৰথি? কিয়, অৰুন্ধতী জানো তোৰ সাৰথি নহয়?
যাৰ অবিহনে তোৰ কোনো অস্তিত্বই নাই, মই সেইগৰাকী সাৰথিৰ কথা কৈছো। অকল এইটো জনমতে নহয়, তাই মোৰ সাত জনমলে সাৰথি, আৰু বাকী থাকিল মোৰ অস্তিত্বৰ কথা। সেয়া আপুনি টেনচন ল'ব নালাগে, মোৰ অস্তিত্ব কেনেকৈ বচাই ৰাখিব লাগে সেয়া মই ভালদৰে জানো। জানো যদি এতিয়াই জীয়াই ৰাখ, পাহাৰ পৰ্বতৰ পাছফালে লুকাই থকা গছ বনহৈ জীয়াই থকাতকৈ নথকাই ভাল, বুজিলিতো? এইটো জনমত তোৰ একো নহ'ব, মই গম পাই গ'লো। তল খৰাণীয়ৰে চেনেহৰ মালা গাথে অজান খোজৰ পৰশ, জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম ভাঙে সপোন, চিঙি মুহাৰি নিজৰে পৃথিৱী লাজৰে।